Good morning, students. For today's class, the topic is permutation and combination. As a class to topic, it was permutation and combination. So, what is permutation? It is the arrangement of some objects. Permutation বুলি কৈ দিয়াৰ লগে লগে আমি বুজিব লাগিব তাত কিছুমান arrangement আছে তাৰমানে কিছুমান সাজোন আছে অসমীয়াত সাজোন বুলি কয় বা এনেকৈ ক'ব পাৰা যে যদি আমি কিছুমান বস্তু সাপোজ 5টা বস্তু আছে তাৰ আমি কি কৰিব লাগে এবাৰত 3টাকে লৈ লৈ আমি কি কৰিব লাগে অ্যাৰেঞ্জ কৰিব লাগে বা ইন এ বুক সেলফ ইউ হ্যাভ টু অ্যাৰেঞ্জ দ্য বুকস যেতিয়া বুক সেলফ এটা থাকিব তাত আমি কি কৰিব লাগে বস্তুখিনি অ্যাৰেঞ্জ কৰিব লাগে সিস্টেমেটিক্যালি সো যিটো সিস্টেমত আমি তাক কৰিম সেইটো আমি কিবা ম্যাথমেটিক্যালি তাক মানে কি কৰিব লাগে ৰিপ্ৰেজেন্ট কৰিব পৰা যায় সো দিস ইজ কল্ড পাৰমুটেশন বাট if you select something and do the calculation of the selection, then it is called combination. যেনেকৈ পাৰমুটেশ্যনত আমি কি কৰোঁ এৰেঞ্জ কৰোঁ বস্তুখিনি সজাই লওঁ ঠিক তেনেদৰে যিটো কম্বিনেশ্যন থাকে তাত আমি কি কৰোঁ বস্তুবোৰ চিলেক্ট কৰি লওঁ চিলেকশ্যন কেনেকুৱা ধৰণৰ হয় ছাপ'জ আমাৰ ইয়াত 10টা বস্তু আছে তাৰ পৰা আমি কি কৰিব লাগে 10 ষ্টুডেণ্টছ আছে তাৰ পৰা উই হেভ টু চিলেক্ট 3 দেন হোৱাট উইল বি দ্য চিলেকশ্যন ইট ইজ 10C3 যদি 10টা ষ্টুডেণ্ট আছে তাৰ পৰা আমি 3টা চিলেক্ট কৰি ল'ব লাগে ছাপ'জ এটা কম্পিটিশ্যনত 10 কম্পিটিটৰ্ছ আছে তাৰ পৰা মই 3টা চিলেক্ট কৰিব লাগে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড দেন the combination will be 10C3. That means it is called selection of that students or competitors. এইটো C2 meaning to হৈছে combination. ঠিক তেনেকৈ যদি permutation হয় suppose 5টাৰ পৰা 3টাকে লৈ arrange কৰিব লাগে then the permutation or arrangement will be like this 5P3. P বুলি কৈ দিয়াৰ লগে লগে বুজিব লাগিব এইটো হৈছে permutation. P for permutation and C for combination. Now going to the solutions of some problems. এতিয়া আমি কি কৰিম কেইটামান প্ৰবলেম সলভ কৰিম প্ৰবলেমকেইটা আগতে ফৰ্মুলাখিনি নকওঁ মই কাৰণ আছে ইয়াৰ মই কেইটামান বস্তু দিম সেইকেইটা আমি সলভ কৰিম যেতিয়া আমি পাৰমুটেশ্যন বা কম্বিনেশ্যন শিকিম তাৰ আগত ফাৰ্ষ্ট অফ অল ইউ হেভ টু নো এবাউট দ্য টাৰ্ম ফেক্টৰিয়েল তাৰ আগত আমি কি জানিব লাগিব ফেক্টৰিয়েল জানিব লাগিব চ' ফেক্টৰিয়েলৰ নটেশ্যনটো হৈছে এল বা উল্টা আই Suppose you have to find the value of 5 factorial. মই ধৰি লৈছোঁ যে তোমালোকে 5 factorialৰ value উলিয়াব লাগে It can be also written as like this 5 factorial and 5 factorial দুইটা হৈছে factorial 5 and the value of factorial 5 will be this যদি আমি সেই 5 factorialটোৰ value লওঁ তেতিয়াহ'লে আমি 5ৰ পৰা 1 লৈকে serially descending order multiply কৰিব লাগিব হ'ল That means factorial 5 meaning to এইটোৱে যে আমি যেটো নাম্বাৰ factorial পাম তাৰ পৰা serially natural number গিটা 1 লৈকে লৈ পেলে মাল্টিপ্লাই কৰিলে হ'ল that means যদি আমাক ইয়াত 5 বুলি কৈ ৰাখি দিব কয় তেতিয়াহ'লে it will be 4 factorial ইয়াৰ পৰা আৰু এটা কথা তোমালোকে মন কৰিব পাৰা you can write a greater number in the factorial form of some smaller number তাৰমানে কথাটো এনেকুৱা যে ইয়াত 5 আৰু 4ৰ মাজত কোনটো ডাঙৰ 5 ডাঙৰ গতিকে সেই যেটো ডাঙৰ নাম্বাৰ আছে সেই ডাঙৰ নাম্বাৰটোক আমি কি কৰিব পাৰোঁ সৰুকেইটাৰ ফেক্টৰিয়েলত ব্ৰেক কৰিব পাৰোঁ বা লিখিব পাৰোঁ হ'ল এইকেইটা ইম্পৰ্টেণ্ট কথা ঠিক তেনেকৈ যদি 0 ফেক্টৰিয়েল হয় নিয়মতে কি হ'ব লাগিছিল 0 হ'ব লাগিছিল কিন্তু যেটো আমাৰ পাৰমুটেশ্যন কম্বিনেশ্যন বা ফেক্টৰিয়েলৰ যেটো ৰুল সেই ৰুল মতে হ'ব 1 কিয় কাৰণ সাপোজ 5ৰ পৰা আমাক কি কৈছে 1 লৈকেহে কৈছে 0 কোনো কথা নাই সেই কাৰণে 0 ফেক্টৰিয়েল ইজ ইকুৱেল টু 1 এটো এজ এ ফৰ্মুলা ইউজ কৰা হয় Now, the formulae of permutation and combination. এতিয়া আমি কি কৰিম combinationৰ কেইটা ফৰ্মুলা আছে ইয়াত লিখি থোৱা আছে almost 12 formulae NPR যেটো আমাৰ permutationৰ rule বা ফৰ্মুলা হেতু হৈছে factorial n divided by n minus r here n is the suffix and r is the prefix হল n to suffix বুলি কোৱা হয় r to prefix বুলি কোৱা হয় Sorry, মই ভুল কৈছো n is prefix and r is suffix তলত যেটো থাকিব হেতু সদায় suffix হয় তাত আমি কি কৰিম ডিভাইডাৰ ডাল দিম পাৰমুটেশ্যনত মানে যেটো ট্ৰিক হাউ টু ৰিপ্ৰেজেন্ট পাৰমুটেশ্যন এণ্ড ফৰ্মুলা অফ পাৰমুটেশ্যন এণ্ড কম্বিনেশ্যন কেনেকৈ তুমি ৰিপ্ৰেজেন্ট কৰিবা সাম এটাৰ ক্ষেত্ৰত ওপৰত কি আহিব যেটো প্ৰেফিক্স থাকিব তাৰ ফেক্টৰিয়েল ডিভাইডেড বাই হিহঁতৰ যেটো ডিফাৰেন্স তাৰ ফেক্টৰিয়েল বা এটো আমি এনেকৈও লিখিব পাৰোঁ নোটেশ্যনটো বেলেগ কিন্তু মিনিং একেটাই
ঠিক তেনেকৈ ফৰ NCR it is n factorial divided by r factorial into n minus r factorial তেনেকৈ বাকী এইখিনি ফৰ্মুলা আছে সেইখিনি ইউজ কৰি আমি পিছত বেলেগ চামবোৰ কৰিম এতিয়া পাৰ্মুটেশ্যন বা কম্বিনেশ্যন কৰাৰ আগত এটা ইম্পৰ্টেণ্ট কথা যে হাউ ডু ইউ আইডেণ্টিফাই দেট দ্য চাম ইজ ইন পাৰ্মুটেশ্যন অৰ ইন কম্বিনেশ্যন ধৰি লৈছোঁ মই কিবা এটা চাম কৰিব দিছে মোক তাৰ চলিউশ্যনটো উলিয়াব লাগে মই কেনেকৈ আইডেণ্টিফাই কৰিম এইটো পাৰ্মুটেশ্যনত আছে নে চিলেকশ্যন কম্বিনেশ্যনত আছে তেনেকৈ যেতিয়া আমাৰ এৰেঞ্জমেণ্ট থাকিব তেতিয়া আমি গম পাম সেইটো হৈছে পাৰ্মুটেশ্যন আৰু যেতিয়া ক'ব যে কিবা চিলেক্ট কৰিব লাগিব তাৰ পৰা কিবা বিচাৰিব লাগে দেন ইট উইল বি কম্বিনেশ্যন তেতিয়া সেইটো কম্বিনেশ্যন হৈ যাব তাৰমানে আমি কুৱেশ্যনটো চাই আইডেণ্টিফাই কৰিব লাগিব যে এইটো পাৰ্মুটেশ্যনত হয় নে কম্বিনেশ্যনত হয় ঠিক আছে এতিয়া ছাপ'জ কৈছে যে এটা বুক ছেল্ফত কিতাপখিনি আমি থ'ব লাগে থ'ব যে লাগে ডেট মিনছ কি এৰেঞ্জমেণ্ট সেই এৰেঞ্জমেণ্টটো আমি কিতাপবিলাকতো আমি ধৰি লোৱা 10খন বুক আছে সেই 10খন বুকৰ পৰা আমি লৈ গুচি নাহোঁ তাতে থ'ব লাগিব এৰেঞ্জ কৰিব লাগিব বুক ছেল্ফত সেইকাৰণে সেইটো হ'ব এৰেঞ্জমেণ্ট বা তোমালোকক কুৱেশ্যন পেপাৰত কৈছে আউট অফ 10 কুৱেশ্যনছ ইউ হেভ টু ডু অনলি 3 10টা কুৱেশ্যন আছে কুৱেশ্যন পেপাৰখনত তাৰপৰা তোমালোকে 3টা কৰিব লাগে তেতিয়াহ'লে আমি তাত কম্বিনেশ্যন লগাব লাগিব চ' এইটোৱে হৈছে আমাৰ ট্ৰিকটো যে কেনেকৈ আমি পাৰ্মুটেশ্যন বা কম্বিনেশ্যন কৰিম কুৱেশ্যন এটাত নাও চি দেৰ আৰ 5 চামছ ধৰি লৈছোঁ এইকেইটা 5টা চাম আমি সেইকেইটা কি কৰিব লাগে ইভালুৱেট কৰিব লাগে So what will be the formula for permutation? 5 factorial divided by 5 minus 3. Mind it, it is P. That means permutation. So you have to write first of all you have to write the divider. Put out the divider da likhi loba. Then in the numerator put the factorial of prefix. যেতিয়া আমি পাৰ্মুটেশ্যন কৰিম তেতিয়াহ'লে কি কৰিম ফাৰ্ষ্ট ডিভাইডাৰডাল দি ল'ম তাৰ ওপৰত কি হ'ব মানে এজ এ নিউমাৰেটৰ আমি কি লিখিব লাগিব যিটো প্ৰেফিক্স থাকিব সেই প্ৰেফিক্সটোৰ ফেক্টৰিয়েল হ'ল ডিভাইডেড বাই নিউমাৰেটৰ হিচাপে আমি লিখিলোঁ সেইটো ডিনমিনেটৰ হিচাপে কি লিখিব লাগিব দ্য ডিফাৰেঞ্চৰ ফেক্টৰিয়েল অফ দ্য ডিফাৰেঞ্চ অফ দ্য নাম্বাৰ্ছ প্ৰেফিক্স এণ্ড ছাফিক্স তাহাঁতৰ যিটো ডিফাৰেঞ্চ থাকিব সেই ডিফাৰেঞ্চৰ ফেক্টৰিয়েল লিখিব লাগিব ডিফাৰেঞ্চ বুলি ক'লে আমি ডেফিনেটলি 3 - 5 নকৰোঁ কাৰণ আমি ইয়াত নিগেটিভ নাম্বাৰ পাৰ্মুটেশ্যন বা কম্বিনেশ্যন একচুৱেলি ফেক্টৰিয়েলত নাথাকে চ' কেলকুলেশ্যনৰ কাৰণে ইট ইজ 5 ফেক্টৰিয়েল ইট ইজ 2 ফেক্টৰিয়েল নাও ফৰ দিছ এইটো আমাক ইন ফিউচাৰ লাগিব সেইকাৰণে মই কৈ দিছোঁ নাও ফৰ দিছ ইউ হেভ টু ব্ৰেক 5 ফেক্টৰিয়েল এজ দিছ বিকজ 2 ফেক্টৰিয়েল ইজ দেয়াৰ ইন দ্য ডিনমিনেটৰ যিহেতু ডিনমিনেটৰ 2 ফেক্টৰিয়েল আছে আৰু 5টো 2তকৈ ডাঙৰ সেইকাৰণে আমি সেই ডাঙৰ যিটো থাকিব তাক 2 ফেক্টৰিয়েলত এৰেঞ্জ কৰিলোঁ তাৰপিছত আমি কেলকুলেশ্যন কৰি কিমান হ'ব 20 × 3 60 ঠিক তেনেকৈ ফৰ কম্বিনেশ্যন ইট ইজ 5 ফেক্টৰিয়েল ডিভাইডেড বাই 2 ফেক্টৰিয়েল ইনটু 5 মাইনাছ 2 ফেক্টৰিয়েল কম্বিনেশ্যন থাকিবলৈ কিন্তু এটা টাৰ্ম বাঢ়ি যাব Now for this, what will be the greater number in the denominator? যেতিয়া এনেকুৱা ধৰণৰ আহি যাব চামটো তেতিয়া চাবা যে ডিনমিনেটৰৰ ডাঙৰ গুণটো আছে 2 ফেক্টৰিয়েল তেনেকৈ ৰাখি দিয়া 2 ফেক্টৰিয়েল তেনেকৈ নহয় 2 × 1 কৰি দিয়া 3 ফেক্টৰিয়েলটো তেনেকৈ ৰাখি দিয়া এণ্ড নাও ব্ৰেক 5 ইন ফেক্টৰিয়েল 3 যেতিয়া ডিনমিনেটৰ ডাঙৰ সৰু দুটা এনেকৈ থাকিব নহয় তেতিয়া কি কৰিবা যিটো ডাঙৰ থাকিব ডাঙৰ ফেক্টৰিয়েলটো এই যিটো নিউমাৰেটৰ থাকিব সেই তাত ব্ৰেক কৰি দিবা 20 10 ঠিক তেনেকৈ এইকেইটা নিজেই কৰি ল'বা ঠিক আছে এতিয়া এটা কুৱেশ্যন বাৰু কৰি লওঁ The question is prove that ncx plus ncx minus 1 is equal to n plus 1 cx. So take left hand side and break the formulae. Formula to break kora x factorial n minus x factorial plus n factorial divided by x minus 1 n minus x plus 1. Direct break kori disu. Most of you have an idea about permutation and combination as you
have got it in your advanced maths. বহুতেই তোমালোকৰ sorry advanced maths আছিলে নহয় sorry high school levelত তেতিয়া তোমালোকে advanced mathsত পাইছা যিখিনি নাই পোৱা সেইখিনিৰ কাৰণে অকণ বুজাই দিছোঁ so n factorial now see out of x factorial x and x minus 1 x is greater x factorial আৰু x minus 1 factorial চোৱা x টো কি হয় ডাঙৰ so we have to break x as this যেনেকৈ আমাৰ আগতে 5 factorial আছিলে 5 আৰু 3 5 factorial divided by 2 factorial 3 factorial আছিলে তাত আমি কি কৰিছিলোঁ ডাঙৰটোক ব্ৰেক কৰিছিলোঁ ইয়াৰ কথা কৈছোঁ দেই এইটো নহয় then out of n minus x and n minus x plus 1 it is greater n minus x plus 1 এটা বেছি আছে সেইকাৰণে n minus x টো আমি ব্ৰেক কৰিব লাগিব কাক n minus x plus 1 you have to break n minus x plus 1 now take common এতিয়া common লৈ লোৱা 1 by x plus 1 by n minus x plus 1 simplify to হ'ব নালাগে n plus 1 হে আছে just a minute it is x n factorial x minus 1 factorial n minus x factorial into x n minus x plus 1 minus x plus x get cancelled n minus 1 so multiply n minus 1 into sorry not n minus 1 n plus 1 n plus 1 into n factorial x into x minus 1 factorial and n minus x plus 1 into n minus x factorial it will be n plus 1 factorial eta besi ase hekane n plus 1 factorial hoy gol x factorial and n minus x plus 1 factorial which is equal to n plus 1 cx it is the right hand side of the proof. Well, যদি কিবা ডাউট আছে মোক সুধিবা মই বুজাই দিম